প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে একেবাৰে সহজ পদ্ধতিত বনোৱা চুজি লাড়ু ৰেচিপি এটা লৈ আহিছোঁ। এই ৰেচিপিটো আপোনালোকে অতি কম সামগ্ৰীয়ে কম সময়তে বনাব পাৰিব। আশা কৰোঁ আপোনালোকে ৰেচিপিটো ভাল পাব। আহক তেনেহ'লে বেছি দেৰি নকৰি আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। প্ৰথমে গেছত কেৰাহী এখন গৰম হ'বলৈ দিলোঁ। কেৰাহী গৰম হোৱাত ইয়াতে 2 চামুচ ঘিউ দিছোঁ। ঘিউ দিয়াটো অপচনেল হয়, কিন্তু অকণমান দিলে লাডুৰ টেক্সচাৰটো ধুনীয়া হয়, লগতে গোন্ধটোও ভাল হয়। ঘিখিনি এয়া গলি আহিছে, গেছৰ ফ্লেমটো কমাই ৰাখিব। তাৰপিছতে ইয়াত যোগ কৰিছোঁ 2 বাটি চুজি। আপোনালোকে লাড়ু যিমান বনাব বিচাৰে সেইটো হিচাপত চুজিৰ পৰিমাণ কম বেছিকৈ ব্যৱহাৰ কৰিব পাৰে। এতিয়া কম জুইতে চুজিখিনি লৰাই ভালদৰে ভাজি ল'ম, কেঁচা গোন্ধটো যোৱালৈকে। মন কৰিব গেছৰ ফ্লেমটো একেবাৰে কমাই ৰাখিব। কম জুইতে চুজিখিনি ভাজিব, তেতিয়াহে ইয়াৰ কেঁচা গোন্ধটো ভালকৈ নোহোৱা হ'ব। চুজি ভাজি থকাৰ সময়তে ইয়াত কেইটামান ৰঙা বাদাম আৰু কিচমিচ দিছোঁ। আপোনালোকে যিকোনো ড্ৰাই ফ্ৰুটছ ইয়াতে ব্যৱহাৰ কৰিব পাৰে। মই কিচমিচ আৰু বাদামকেইটা অকণমান এনেদৰে কাটি ল'লোঁ আৰু ইয়াত যোগ কৰি দিছোঁ। এতিয়া চুজিখিনিৰ লগতে বাদামখিনিও ভালদৰে ভাজি ল'ম। আপোনালোকে ইচ্ছা কৰিলে বেলেগ এখন কেৰাহীত অকণমান ঘিউ নাইবা তেলত ড্ৰাই ফ্ৰুটছখিনি ফ্ৰাই কৰি পিছতো যোগ কৰিব পাৰিব। এয়া মোৰ চুজিখিনি ভালদৰে ভাজি লোৱা হৈ গ'ল। দেখিছে ৰংটো খুব ধুনীয়া হৈছে। ইয়াতকৈ আৰু ডাৰ্ক কৰিব নালাগে আৰু ভজা হ'লে খুব ধুনীয়া ভজা গোন্ধ এটা ওলায়। কম জুইতে এনেদৰে অলপ সময় ভাজি ল'ব। চুজিখিনি সম্পূৰ্ণৰূপে ভাজি লোৱাৰ পাছতহে চেনি যোগ কৰিব। চেনিখিনি মই ভালদৰে মিক্সিত পিচি লৈছোঁ, মন কৰিছে। আৰু এতিয়া ইয়াতে যোগ কৰি দিছোঁ। 2 বাটি চুজিৰ বাবে মই ইয়াত 1 বাটি চেনি ব্যৱহাৰ কৰিছোঁ, গুড়ি চেনি। আপোনালোকে নিজৰ সোৱাদ মতে অলপ কম বেছিকৈ ব্যৱহাৰ কৰিব পাৰিব। গোটেইখিনি এতিয়া ভালদৰে লৰাই লৈছোঁ। চেনি দিয়াৰ পিছত কম জুইতে প্ৰায় 1 মিনিটমান সময়হে ভাজিব, তাতকৈ আৰু বেছি ভাজি থাকিব নালাগে। সেইবাবে চুজিখিনি সম্পূৰ্ণৰূপে ভাজি লোৱাৰ পাছতহে চেনি যোগ কৰিব। এতিয়া ইয়াত যোগ কৰিছোঁ আধা বাটি গাখীৰ। গাখীৰখিনি আগতে গৰম কৰি থৈছিলোঁ আৰু লগে লগে এয়া লৰাই দিব। গোটেইখিনি ভালদৰে মোৰ লৰাই লোৱা হৈ গ'ল। এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিছোঁ। মন কৰিছে মিশ্ৰণটো বৰ বেছি পনীয়া কৰিব নালাগে। যিটো জোখ দিছোঁ এইটো জোখতে আপোনালোকে বনাই চাব, একেবাৰে পাৰফেক্ট হ'ব। মাত্ৰ সামগ্ৰীখিনি জোখোতে একেটা কাপ নাইবা বাতিয়ে ব্যৱহাৰ কৰিব। একে জোখৰ কাপ নাইবা বাতিতে গোটেইখিনি সামগ্ৰী যদি আপোনালোকে জোখে তেতিয়া সঠিক হয়। মিশ্ৰণখিনি অকণমান ঠাণ্ডা হ'বলৈ দিছিলোঁ। এতিয়া ইয়াৰ পৰা লাড়ু বনাই ল'ম। মন কৰিব একেবাৰে ঠাণ্ডা কৰিও পেলাব নালাগে। অলপ যেতিয়া হাতেৰে চুব পৰা হ'ব তেতিয়া লাড়ুকেইটা বান্ধি ল'ব। হাতখন মই অকণমান তিয়াই লৈছোঁ। এনেদৰে তিয়াই ল'লে গৰম ভাৱটো বেছিকৈ নালাগে আৰু লাড়ুকেইটা বান্ধিবলৈও সুবিধা হয়, বা অকণমান ঘিউ লগাই ল'ব পাৰে। এনেদৰে এতিয়া মই এটা জোখত লাড়ুকেইটা বনাই লৈছোঁ। একেবাৰে সহজ বনাবলৈ মন কৰিছেই, আৰু এই লাড়ুবিধ বনাই যোৱাৰ লগে লগে অলপ পাছতে টান হৈয়ে আহে। মিশ্ৰণখিনি কেৰাহীখনতে এনেদৰে এটা ছাইডে অকণমান হেঁচি থৈ দিব। তাৰপিছত এফালৰ পৰা অলপকৈ মিশ্ৰণ লৈ লাড়ু বান্ধি যাব। এনেদৰে কৰিলে মিশ্ৰণখিনি বহুত দেৰিলৈকে গৰম হৈ থাকে, সোনকালে ঠাণ্ডা হৈ নাযায়। আৰু যদি বেছি ঠাণ্ডা হৈ যোৱাৰ ফলত আপোনালোকৰ লাড়ু বান্ধিবলৈ অসুবিধা হয়, তেতিয়া ইয়াতে অকণমান কুহুমীয়া গৰম গাখীৰ যোগ কৰি পুনৰ লাড়ু বান্ধিব পাৰিব। এতিয়া মই এনেদৰে গোটেই লাড়ুখিনি বনাই ল'ম। এয়া মোৰ লাড়ুকেইটা বান্ধি লোৱা হৈ গ'ল। টেক্সচাৰটো দেখি চাগে ধৰিব পাৰিছেই, টান হ'লেই বনাই যোৱাৰ লগে লগে টান হৈয়ে আহে। কিন্তু এনেকুৱা নহয় যে একেবাৰে চুবাব নোৱাৰা টান, কাৰণ চুজিৰ লাড়ুবোৰ কেতিয়াবা বহুত বেছি টান হৈ যায়, তেতিয়া খাবলৈ ভাল নালাগে। এই লাড়ুবিধ আপোনালোকে মুখত দিয়াৰ লগে লগে পমি যোৱাৰ দৰে হয়। এই পদ্ধতিত যদি আগতে বনোৱা নাই এবাৰ নিশ্চয় বনাই চাব, একেবাৰে সহজ পদ্ধতি। আশা কৰোঁ আপোনালোকে ৰেচিপিটো ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰি ল'ব। যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, তেতিয়া আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকিব। এতিয়া মই লাড়ুকেইটা এনেদৰে প্লেট এখনত সজাই লৈছোঁ। সম্পূৰ্ণৰূপে ঠাণ্ডা হোৱাৰ পাছত লাড়ুখিনি আপোনালোকে এয়াৰটাইট কণ্টেইনাৰত ভৰাই ৰাখিলে কেইবাদিনলৈও খাই থাকিব পাৰিব, সোনকালে বেয়া হৈ নাযায়। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ।